আপোনালোকলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। তো আজি মই এতিয়া ব্লগ ষ্টাৰ্ট কৰিছোঁ। এতিয়া 7টা বাজিছে, এতিয়া সন্ধিয়া হৈছে, 7টা বাজিছে। তো এতিয়া আমি বাৰ্থডে এটা আছে, তাত বাৰ্থডে খাবলৈ যাওঁ। পোৱালি মই পোৱালি এতিয়া খেলি আছে, ইউ ৰেডি হৈ গ'ল, ময়ো ৰেডি হৈ গ'লোঁ। এতিয়া যাওঁ বাৰ্থডে খাবলৈ, আপোনালোককো লৈ যাওঁ বুলি ভাবিছোঁ। তো আপোনালোকেও আহি থাকক। বাৰ্থডে খাই আহি ঘৰ পালোহি, কাপোৰ সলাই ললোঁ। আমাৰ মহাৰাজ তলত পৰি আছে, ইয়া খেলি আছে, শুই থকা নাই, আমাৰ খেলি আছে, এনেকৈ থাকে। তাৰপিছত এতিয়া বহুত কাম আছে, কেক বনাবলৈ আছে, কাইলৈ বাৰ্থডে আছে, কেক বনাব লাগে। তো কেক বনাবলৈ যোগাৰ কৰোঁ, লগতে আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিম বাৰু। যদি ল'ৰাটোৱে ফোনটোৰ কাৰণে আমনি নকৰে তেতিয়া ঠিক আছে। আজিলৈ ভিডিঅ'টো চাই দিব শেষৰলৈকে। যিসকলৰ লগত প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, থেংক ইউ। কেকৰ বেটাৰটো বনাই দিলোঁ, তো ভিডিঅ' কৰিবলৈ সময় নাপালোঁ একচুৱেলি। তো এইখিনি এতিয়া ভৰাই লওঁ, এইখিনি ইয়াত ধুনীয়াকৈ ভৰাই লওঁ, তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ। কুকাৰ হৈছে মই প্ৰি হিট কৰি ল'লোঁ। তো মোৰ এইখন ইয়াত নিমখ দি ল'লোঁ, তাৰপিছত ইয়াত মই হেৰি কৰি লৈছোঁ, এটা মোৰ ওচৰত আছিলে এইটো ঢাকন, তো মই এইটোকে দি ল'ম ষ্টেণ্ড হিচাপে। তো এইখিনি হ'ল মোৰ বেটাৰ, এইখিনি এতিয়া ভিতৰত দি দিওঁ। দুঘণ্টা ধৰিব লাগিব, এতিয়া কেমেৰা ধৰিব নোৱাৰোঁ, তাৰপিছত দেখুৱাইছোঁ। আৰু কুকাৰটোৰ হুইচেল আৰু ফিটাডাল খুলি দিছোঁ, এতিয়া ঢাকন মাৰি দিম। এতিয়া কেকগিটা বনাই থাকোঁতে আমাৰ বহুত ৰাতি হ'ল, তো সেইটো কাৰণে ভিডিঅ' আৰু পাছলৈ নবনালোঁ। তো ভাত বাৰ্গাৰ আনিলে, তো আমি এতিয়া ভাত নাখাওঁ, বাৰ্গাৰ খায়ে শুই থাকিম, কেককেইটা হৈ লওক, তাৰপিছত তো এতিয়া আমি বাৰ্গাৰ খাই আছোঁ। তো আজিলৈ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ, তো নেক্সট দিনাখন লগ পাম। আজিলৈ আহিছোঁ, বাই।